ড্রিম গার্ল আহিছে। সাজু ভিনটেজ বাহন বোলে ভিনটেজত উঠি ড্রিম গার্ল ৰাস চাবলৈ যায়, আলিবাটত বাটৰুৱাই ৰ লাগি চায়। খদমদম নলবাৰী ৰাস, ৰাসলৈ আহিছে বলিউডৰ ড্রিম গার্ল হেমা মালিনী। কিমান যে আয়োজন, কিমান যে প্রস্তুতি! পাটৰ সাজৰ পৰা পিঠা পনালৈ আপ্যায়নৰ বাবে সাজু সকলো। আদৰণিৰ বাবে একো ক্ৰুটি ৰখা নাই ৰাস উদযাপন সমিতিয়ে। তাৰ মাজতে চৰ্চালৈ আহিছে ভিনটেজ কাৰ। হয়, এই ভিনটেজ কাৰতে উঠি ৰাস চাব ড্রিম গার্লে। গণেশ মন্দিৰ চকস্থিত ভাগ্যশ্ৰী টাটা মটৰ্ছ প্ৰাইভেট লিমিটেডৰ চৌহদৰ পৰা বিশাল সাংস্কৃতিক শোভাযাত্ৰাৰে আদৰি অনা হ'ব ড্রিম গার্লক। ছটা চিলিণ্ডাৰযুক্ত 2997 চিচিৰ এইখন ভিনটেজ কাৰ এখন আকৰ্ষণীয় বিলাসী বাহন। আহি পোৱাৰ লগে লগে এখন অসমীয়াৰ স্বাভিমান, অসমীয়াৰ গৌৰৱ ফুলম গামোচা, ইয়াৰ পাছতে নলবাৰীৰ গৌৰৱ ফুলম জাপি, সৰ্থেবাৰীৰ গৌৰৱ পিতলৰ শৰাই, আমাৰ শুৱালকুছিৰ গৌৰৱ পাটৰ মেখেলা চাদৰেৰে তেখেতসকলক আমি আদৰৰ প্ৰস্তুতি আৰম্ভ কৰিছোঁ। অসমীয়া জলপান আপোনালোকে যেন বিভিন্ন প্ৰকাৰৰ পিঠা, বিভিন্ন প্ৰকাৰৰ লাড়ু, দৈ, চিৰা, বোকা চাউল আদিকে ধৰি তেখেতসকলক আমি আপ্যায়নৰ ব্যৱস্থা কৰিছোঁ। মুঠতে আয়োজন জোৰদাৰ। ঐতিহাসিক ৰাস মহোৎসৱৰ সুন্দৰ অনুষ্ঠানত হেমা মালিনী এইবাৰ মুখ্য আকৰ্ষণ। উপভোগ কৰিব অসমৰ বৰ্ণিল কৃষ্টি। তাৰ মাজতে উদযাপন সমিতিৰ এই ধৰণৰ প্ৰয়াস নিশ্চিতভাৱে আকৰ্ষণীয় আৰু প্ৰশংসনীয়। নলবাৰীৰ পৰা ব্যুৰোৰ সহযোগত নিউজ ডেস্ক ঈশান নিউজ। ড্রিম গার্ল আহিছে, সাজু ভিনটেজ বাহন বোলে ভিনটেজত উঠি ড্রিম গার্ল ৰাস চাবলৈ যায়, আলিবাটত বাটৰুৱাই ৰ লাগি চায়। খদমদম নলবাৰী ৰাস, ৰাসলৈ আহিছে বলিউডৰ ড্রিম গার্ল হেমা মালিনী। কিমান যে আয়োজন, কিমান যে প্ৰস্তুতি! পাটৰ সাজৰ পৰা পিঠা পনালৈ আপ্যায়নৰ বাবে সাজু সকলো। আদৰণিৰ বাবে একো ক্ৰুটি ৰখা নাই ৰাস উদযাপন সমিতিয়ে। তাৰ মাজতে চৰ্চালৈ আহিছে ভিনটেজ কাৰ। হয়, এই ভিনটেজ কাৰতে উঠি ৰাস চাব ড্রিম গার্লে। গণেশ মন্দিৰ চকস্থিত ভাগ্যশ্ৰী টাটা মটৰ্ছ প্ৰাইভেট লিমিটেডৰ চৌহদৰ পৰা বিশাল সাংস্কৃতিক শোভাযাত্ৰাৰে আদৰি অনা হ'ব ড্রিম গার্লক। ছটা চিলিণ্ডাৰযুক্ত 2997 চিচিৰ এইখন ভিনটেজ কাৰ এখন আকৰ্ষণীয় বিলাসী বাহন। আহি পোৱাৰ লগে লগে এখন অসমীয়াৰ স্বাভিমান, অসমীয়াৰ গৌৰৱ ফুলম গামোচা, ইয়াৰ পাছতে নলবাৰী গৌৰৱ ফুলম জাপি, সৰ্থেবাৰীৰ গৌৰৱ পিতলৰ শৰাই, আমাৰ শুৱালকুছিৰ গৌৰৱ পাটৰ মেখেলা চাদৰেৰে তেখেতসকলক আমি আদৰৰ প্ৰস্তুতি আৰম্ভ কৰিছোঁ। অসমীয়া জলপান আপোনালোকে যেন বিভিন্ন প্ৰকাৰৰ পিঠা, বিভিন্ন প্ৰকাৰৰ লাড়ু, দৈ, চিৰা, বোকা চাউল আদিকে ধৰি তেখেতসকলক আমি আপ্যায়নৰ ব্যৱস্থা কৰিছোঁ। মুঠতে আয়োজন জোৰদাৰ। ঐতিহাসিক ৰাস মহোৎসৱৰ সুন্দৰ অনুষ্ঠানত হেমা মালিনী এইবাৰ মুখ্য আকৰ্ষণ। উপভোগ কৰিব অসমৰ বৰ্ণিল কৃষ্টি। তাৰ মাজতে উদযাপন সমিতিৰ এই ধৰণৰ প্ৰয়াস নিশ্চিতভাৱে আকৰ্ষণীয় আৰু প্ৰশংসনীয়। নলবাৰীৰ পৰা ব্যুৰোৰ সহযোগত নিউজ ডেস্ক ঈশান নিউজ।